Hello friends, welcome to our YouTube channel Creative Thoughts. Please amar channel to subscribe koribo aro like koribo aro logote comment to koribo. Hello friends, welcome back again our educational YouTube channel Creative Thoughts. To aji apnalokor manosoloi akota video lo aisu. Eitu hol agote hoi ja Guwahati High Court. LDA bench assistant, LDA cum typist, copist for the district court of Baksar Sile. To Pune Pune Azir Pratham Prashna to Logoisho. Zema Pratham Prashna to all. Nimnol Hito Zotua Thas Homo or Trabasi Uliok. Pratham Prashna to say Kan Horali Mar. The year or to Tommy Bissari Ulivarage. A number of Santa Semonizuktia. B number of sonatas and Nukuna Bhausara, C number of sonatas is Otnoera, R D number of sonatas is Ohmorto. Here who do to Tobo, Nukuna Bhausara, Kan Horali Mara Orto, Nukuna Bhausara. Next question to all Atum Tukari. A number of sonatas to Kari by Fura, B number of sonatas is Atma Mogna, C number of sonatas is Poripati. আৰু ডি নম্বৰ অপচন আছে অপৰিচন ঠিক আছে তুমটো কৰি শব্দটো অৰ্থ হ'ব পৰিপাটি নেক্সট কুৱেশ্চনটো হ'ল তলৰ শব্দটোৰ শুদ্ধ ৰূপ কোনটো এ নম্বৰ অপচনত আছে চতুৰ্ভুজ বি নম্বৰ অপচনটোত চতুৰ্ভুজ চতুৰ্ভুজ আৰু ডিত আছে এটাও শুদ্ধ নহয় ঠিক ইয়াৰ শুদ্ধ উত্তৰটো হ'ব A number of eight years, such as was hot to hood her up. Next question to Lyson Assol Hobdor, hood door trotter, Basula. A number of sons as a prokita, B number of sons as a capular ag. C number of sun to the sea, Dota Hutta. I'll the number of sun to the sea, et al Hutton. But here Hutto to Tomo, a solemn essay, Capro Ag. Next question to Homo Protoms, Nato, Peristar, Aro ICS Conasil. A number of sun to say Anandram Tikal Fukan. B number of sun to say Anandasandra Agrawal. C number of sun to say Anandram Bura. Or the number of sun to is. Conoclan, Bura, but the gate to me, Hokolizen, there could do to Turbo, Oxen, see, and under Bruce, a homo protom, Snato, Logote Beristan, Aro, ICS. The next question to Lysu, next question to Isa, a homo hombrat upon Napule, Kakuahai, a number of sons of Komala Kanto Tazaja, B number of sons of Hemsandra Bura, C number of sons of Rosanikanto Portolo. আৰু ডি নম্বৰ অপচনটোত আছে আনন্দিৰাম দাস গতিকে শুদ্ধ উত্তৰটো হ'ব ৰজনীকান্ত বৰদলৈ হৈছে অসমৰ উপন্যাস সম্ৰাট নেক্সট কুৱেশ্যনটো হ'ল সাহিত্য একাডেমী বঁটা বিজয়ী প্ৰথম অসমীয়া উপন্যাসখন কি এ নম্বৰ অপচন আছে মৃত্যুঞ্জয় বি নম্বৰ অপচন আছে ইয়াৰুইংগাম চি নম্বৰ অপচনটো হ'ল অসীমত যাৰ হেৰাল সীমা আৰু ডি নম্বৰ অপচনটোত আছে আধালেহা দস্তাবেজ গতিকে শুদ্ধ উত্তৰটো হ'ব ইয়াৰুইংগাম ইয়াৰুইংগামখন হৈছে সাহিত্য একাডেমী বঁটা বিজয়ী প্ৰথম অসমীয়া উপন্যাস ইয়াৰ পিছৰ কুৱেশ্যনটো হ'ল নিম্নলিখিত শব্দসমূহৰ উপযুক্ত প্ৰতিশব্দ বাছি উলিয়াওক এতিয়া আমি ইয়াৰ সমাৰ্থক শব্দ বা প্ৰতিশব্দ বাছি উলিয়াব লাগে প্ৰথম প্ৰশ্নটো দিয়া আছে দুহিতা এ নম্বৰ অপচনটো আছে পত্নী বি নম্বৰ অপচনটো আছে ভগ্নী চি নম্বৰ অপচন আছে কন্যা আৰু ডি নম্বৰ অপচনটোত আছে আই গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কন্যা দুহিতা মানে হৈছে কন্যা নেক্সটটো হ'ল যামিনী এ নম্বৰ অপচন আছে নিশা বি নম্বৰ অপচন আছে দিৱস চি নম্বৰ অপচনত আছে নদী আৰু ডি নম্বৰ অপচন আছে প্ৰাচীন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব জামিনী মানে নিশা
ইয়াৰ পিছৰ কুৱেশ্যনটো হ'ল কন্দহি কন্দহি আমাৰ প্ৰতি শব্দটো বাছি ল'ব লাগে গতিকে এ নম্বৰ অপশ্যন আছে সূৰ্য বি নম্বৰ অপশ্যন আছে আকাশ চি নম্বৰ অপশ্যন আছে নদী আৰু ডি নম্বৰ অপশ্যনটোত আছে পানী গতিকে কন্দহি বুলিলে আমি আকাশক বুজো নেক্সটটো হ'ল সূতাখন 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 এ নম্বৰ অপশ্যন আছে অসুৰ বি নম্বৰ অপশ্যন আছে সাগৰ চি নম্বৰ অপশ্যন আছে জুই আৰু ডি নম্বৰ অপশ্যন আছে জননী গতিকে সূতাখন বুলিলে আমি জুইকে বুজো গতিকে সূতাখনৰ প্ৰতি শব্দ হ'ব জুই ইয়াৰ পিছৰটো হ'ল নিম্নলিখিত শব্দসমূহৰ সঠিক বিপৰীত শব্দ বাছি উলিয়াওক গ্ৰহণৰ বিপৰীত শব্দ এ নম্বৰ অপশ্যন দিয়া আছে অগ্ৰহণ বি নম্বৰ অপশ্যনত আছে বিৰাগ চি নম্বৰ অপশ্যনত আছে বৰ্জন আৰু ডি নম্বৰ অপশ্যনত আছে অস্বীকাৰ গতিকে ইয়াৰ বিপৰীত শব্দ হ'ব বৰ্জন গ্ৰহণৰ বিপৰীত শব্দ বৰ্জন নেক্সট কুৱেশ্যনটো হ'ল প্ৰভু প্ৰভুৰ বিপৰীত শব্দ এ নম্বৰ অপশ্যন আছে ঈশ্বৰ বি নম্বৰ অপশ্যন আছে ভৃত্য আৰু চি নম্বৰ অপশ্যন আছে গিৰি আৰু ডি নম্বৰ অপশ্যন আছে শত্ৰু প্ৰভুৰ বিপৰীত শব্দ হ'ব ভৃত্য নেক্সট কুৱেশ্যনটো এটা শব্দ প্ৰকাশ কৰা যাক বৰ্ণনা কৰিব নোৱাৰি এ নম্বৰ অপশ্যন আছে অনিবাৰ্য বি নম্বৰ অপশ্যন আছে বৰ্ণনীয় চি নম্বৰ অপশ্যন আছে অবৰ্ণনীয় আৰু ডি নম্বৰ অপশ্যনত আছে অপৰিহাৰ্য গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অবৰ্ণনীয় যাক বৰ্ণনা কৰিব নোৱাৰি সেইটোৱে অবৰ্ণনীয় নেক্সট কুৱেশ্যনটো হ'ল যি নিজৰ কৰ্তব্য স্থিৰ কৰিব নোৱাৰে এ নম্বৰ অপশ্যন আছে কিং কৰ্তব্য বিমূল বি নম্বৰ অপশ্যন আছে দায়িত্বহীন চি নম্বৰ অপশ্যনটো হ'ল অবাল চন্দ আৰু ডি নম্বৰ হৈছে অকাশ ভাগী ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ কিং কৰ্তব্য বিমূল ইয়াৰ পিছৰ কুৱেশ্যনটো হ'ল যি আনৰ মুখলৈ চাই থাকে এ নম্বৰ অপশ্যনত আছে অকৰ্মা বি নম্বৰ অপশ্যনত আছে অকৰ্মিষ্ট চি নম্বৰ অপশ্যন আছে পৰমুখাপেক্ষী আৰু ডি নম্বৰ অপশ্যন আছে পৰাধীন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পৰমুখাপেক্ষী আৰু যি আনৰ মুখলৈ চাই থাকে সেইজনক পৰমুখাপেক্ষী বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো যি নিয়মমতে খৰচ কৰে এ নম্বৰ অপশ্যন আছে মৃতভাষী বি নম্বৰ অপশ্যন আছে মৃতপী চি নম্বৰ অপশ্যন আছে কৃপণ আৰু ডি নম্বৰ অপশ্যনটো হৈছে নিয়মানুবৰ্তিতা গতিকে যি নিয়মতে খৰচ কৰে তেওঁ আমি মৃতব্যয় বুলি জানো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মৃতব্যয় নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ উপযুক্ত শব্দ বাছি তলৰ ফকৰা যোজনাবোৰ সম্পূৰ্ণ কৰক গতিকে খালী ঠাইত উপযুক্ত শব্দবোৰ আমি ফকৰা যোজনাটো সম্পূৰ্ণ কৰিব লাগিব গতিকে এই প্ৰশ্নটো হ'ল ডেচৰো পিছলে পাওঁ ছজনৰো বুঢ়ে নাও এ নম্বৰ অপশ্যন আছে ব্ৰেক ব্ৰাক বি নম্বৰ অপশ্যন আছে হস্তি চি নম্বৰ অপশ্যনত আছে ভাল আৰু ডি নম্বৰ অপশ্যন আছে ওপৰৰ এটাও নহয় গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হস্তি হস্তিৰো পিছলে পাওঁ ছজনৰো বুঢ়ে নাও এইটো আমাৰ এটা ফকৰা যোজনা হয় নেক্সট কুৱেশ্যনটো হ'ল অতি দেচ হতলংকা এ নম্বৰ আছে গৰ্বে বি নম্বৰ অপশ্যন আছে ভক্তি চি নম্বৰ অপশ্যন আছে দৰ্পে আৰু ডি নম্বৰ অপশ্যন আছে অহংকাৰে এইটো শুদ্ধ উত্তৰ হ'ব গৰ্বে অতি গৰ্বে হতলংকা আৰু এইটো আমাৰ যি খণ্ডটোৰ একেবাৰে শেষৰ প্ৰশ্নটো হয় শেষৰ প্ৰশ্নটোলৈ আহিছোঁ পোনে পোনে পৰৰ মূৰত হোৱা দেচ নাৱত যোৱা এ নম্বৰ অপশ্যন আছে উজনি বি নম্বৰ অপশ্যন আছে ভটিয়নী চি নম্বৰ অপশ্যনত আছে ভটীয়া আৰু ডি নম্বৰ অপশ্যন আছে ওপৰত এটাও নহয় এতিয়া শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ভটীয়া পৰৰ মূৰত খোৱা ভটীয়া নহত যোৱা গতিকে ফ্ৰেণ্ডছ আজিৰ খণ্ডটোৰ চাই কেনে পালে নিশ্চয় জনাব কমেণ্টত আৰু যদি আমাৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে প্লিজ প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক কৰক আৰু লগতে কমেণ্টটো কৰিব আৰু শ্বেয়াৰো কৰিব ধন্যবাদ